নমস্কাৰ বন্ধু বান্ধৱী সকল, আজিৰ ভিডিঅ'টোত মই নিওপ্ৰাইড 25 mg টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই নিওপ্ৰাইড 25 mg টেবলেটটো কি কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই টেবলেটটো কেনেদৰে ব্যৱহাৰ কৰা হয়, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি অসুবিধা হ'ব পাৰে, আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, নিওপ্ৰাইড 25 mg টেবলেটটো মেনুফেকচাৰ কৰিছে ইণ্টাছ ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেডে। ইয়াত থকা মূল উপাদানটো হ'ল লেভোসালপিৰাইড 25 mg। ইয়াতে মোৰ দুটা টেবলেট আছে আৰু ইয়াৰ মূল্য হ'ল 82 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব, অথবা আপোনালোকে ফাৰ্মেচী 1 mg, মেডলাইফ আদি অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এই নিওপ্ৰাইড 25 mg টেবলেটটো এণ্টিচাইকটিক ঔষধ হিচাপে জনাজাত। এই টেবলেটটো মানসিক ৰোগত ব্যৱহাৰ কৰা হয় আৰু এই টেবলেটটো যিকোনো ধৰণৰ পেটৰ সমস্যা, অতিৰিক্ত পেটৰ বিষ, এচিডিটি আদি বেমাৰত ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যিসকল লোকৰ পেটত এচিডৰ পৰিমাণ বাঢ়ি যায়, যাৰ ফলত পেটত জ্বলন ভাৱ হয়, পেটৰ বিষ হয়, বমিৰ ভাৱ হয়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। যদি কোনো লোকৰ পায়খানা ক্লিয়াৰ নহয়, হাৰ্টবাৰ্ণৰ সমস্যা হয়, IBSৰ সমস্যা হয়, বমিৰ ভাৱ হয়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। যদি কোনো লোকে হঠাতে মূৰ্চা যায়, মূৰ ঘূৰায়, এনেকুৱা কণ্ডিশ্যনতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই টেবলেটটো আপোনালোকে খোৱাৰ পিছত দুটাকৈ টেবলেট অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। আৰু যিসকল লোকৰ গেছৰ প্ৰব্লেম আছে, মূৰ ঘূৰাৰ সমস্যা আছে, নাইবা মানসিক বিকাৰত কিবা প্ৰব্লেম হৈ আছে, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এটাকৈ টেবলেট মুঠ এসপ্তাহ ব্যৱহাৰ কৰিব লাগিব। এই নিওপ্ৰাইড টেবলেটটো আপোনালোকে যিসকল লোকৰ হাৰ্টৰ প্ৰব্লেম আছে সেইসকলে এই টেবলেটটো ব্যৱহাৰ নকৰিব। শিশুক স্তনপান কৰোৱা মহিলাই এই টেবলেটটো ব্যৱহাৰ নকৰিব আৰু গৰ্ভৱতী মহিলাই এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই নিওপ্ৰাইড টেবলেটটোৰ সৈতে আপোনালোকে এইসমূহ টেবলেট ব্যৱহাৰ নকৰিব, যেনেকৈ আপোনাৰ ট্ৰেমাডল টেবলেট, ট্ৰেবেচ টেবলেট, ট্ৰেমাকিপ 50 mg টেবলেট, ডাইজিন টেবলেট, চুক্ৰলফেট আৰু চপিলো চিৰাপটো আপোনালোকে ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, এই টেবলেটটোৰ ৰিজাল্ট অতিকৈ বেছি, অতি কম সময়ৰ ভিতৰতে আপোনাৰ পেটৰ যিকোনো ধৰণৰ সমস্যা দূৰ কৰাত সহায় কৰে। বন্ধুসকলে, নিওপ্ৰাইড 25 mg টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পৰা, যেনেকৈ আপোনাৰ জ্বৰ হোৱা, মূৰৰ বিষ, স্তনৰ সমস্যা, ইনক্ৰিজ ছেলিব্ৰেশ্যন আৰু পুৰুষৰ স্তন মহিলাৰ দৰে হোৱা আদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টে দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিয়ে, তেন্তে আপোনালোকে এই নিওপ্ৰাইড 25 mg টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।